নমস্কাৰ গণপৰিবাহ, মই শ্ৰী সঞ্জীৱ কুমাৰ দাস। আজিৰ আমি টিউচন হাবৰ এই এপিচডটোত লৈ আহিছোঁ নৱম শ্ৰেণীৰ দশম অধ্যায় বিত্ত। বিত্তৰ ইতিমধ্যে আমি ছয়টা পাৰ্ট আলোচনা কৰিছোঁ আগতে। এইটো হ'ব আমাৰ পাৰ্ট নাম্বাৰ 7। ঠিক আছে, যদি তোমালোকে এতিয়াও আমাৰ আগৰ পাৰ্টকেইটা চোৱা নাই, মই এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত আগৰ পাৰ্টকেইটাৰ লিংক দি দিছোঁ আৰু ওপৰত থকা আই বাটনটো ক্লিক কৰিও তোমালোকে আগৰ পাৰ্টকেইটা চাব পাৰিবা। আহচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু আৰম্ভ কৰাৰ আগতে কওঁ যে যদি এতিয়ালৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তোমালোকে ছাবস্ক্ৰাইব কৰিবা, লগতে যিমান পাৰা সিমান শ্বেয়াৰ কৰিবা। এতিয়া আহিছোঁ অনুশীলনী 10.5ৰ নাম্বাৰ 3 যিটো এক্সাম্পল আছে সেইটোলৈ। ইতিমধ্যে আমি 10.4 অনুশীলনীলৈ আগতে আলোচনা কৰিছোঁৱে, ইয়াৰো আমি 1-2 আগৰ এপিছডত আলোচনা কৰিছোঁ। তোমালোকে যদি চোৱা নাই চাই ল'ব পাৰিবা। এতিয়া আহিছোঁ 10.5ৰ নাম্বাৰ 3টো। নাম্বাৰ 3টোত কি দিয়া আছে, নাম্বাৰ 3টোত কি দিয়া আছে, চিত্ৰত কি দিছে, পি কিউ আৰ ইকুৱেলটো কিমান দিয়া আছে, 100 ডিগ্ৰী দিয়া আছে। পি কিউ আৰ ইকুৱেলটো কিমান ডিগ্ৰী দিয়া আছে, আমাৰ 100 ডিগ্ৰী দিয়া আছে। আৰু কি কৈছে, য'ত পি কিউ আৰ অ' কেন্দ্ৰীয় বিশিষ্ট বৃত্তৰ বিন্দু, পি কিউ আৰ তিনিওটা কি, অ' কেন্দ্ৰ বিশিষ্ট বৃত্তটোৰ বিন্দু হয়। আৰু কি ওলাব লাগে, আমি অ' পি আৰ উলিয়াব লাগে, অ' পি আৰ এই কোণটো আমি উলিয়াব লাগে। ঠিক আছে, এইখিনি আমাক এইটো আমাক দিয়া আছে, এইটো আমি উলিয়াব লাগে। আমিনো ইয়াক কেনেকৈ উলিয়াম, তোমালোকে মন কৰা এটা বস্তু চোৱা। আমি আগৰ পৰাই বাৰ বাৰ কৈছোঁ যে বৃত্তৰ সদায় কি হয়, একে চাপৰ ওপৰত থকা কেন্দ্ৰস্থ কোণ কি হয়, বৃত্তস্থ কোণৰ কি হয়, সদায় দুগুণ হয়। তোমালোক এই ছবিটো অলপমান জাষ্ট বুজাৰ কাৰণে ভালকৈ আঁকি দিছোঁ, চোৱা। আমি যদি এই পি আর এই চাপটো যদি কনসিডার করো, এই চাপটো যদি আমি কনসিডার করো, এই চাপটো ইয়াত চোৱা, ইয়াত চালে তোমালোকে গম পাবা নিশ্চয় এই চাপটো কি হয়েছে, আমার মুখ্য চাপ হয়ে আছে, আর উপর চাপটো কি হয়েছে, আমার গৌণ চাপ হয়ে আছে। ঠিক আছে, তেতিয়াহলে ই কেন্দ্রত উৎপন্ন করা কোন কোনটো হব, কেন্দ্র উৎপন্ন করা কোন হব, আমার এইটো হব। ঠিক আছে, এইটো আমার কেন্দ্র উৎপন্ন করা কোন, আর বৃত্ত উৎপন্ন করা কোন কি হব, আমার এইটো হব। ঠিক আছে, এইটো হ'ব আমাৰ কেন্দ্ৰস্থ কোণ, এইটো হ'ব আমাৰ বৃত্তস্থ কোণ। আমি কি জানো, আমি জানো যে বৃত্তৰ একে চাপৰ ওপৰত থকা সদায় কেন্দ্ৰস্থ কোণ বৃত্তস্থ কোণৰ কি হয়, দুগুণ হয়। ঠিক আছে, তোমালোকে যদি চাপোজ ইন জেনেৰেল যদি পি অ' আৰ বুলি কোৱা, তেতিয়াহ'লে আমি কি বুলি ক'ম, এই কোণটোক ক'ম পি অ' আৰ, আৰু এই কোণটোক আমি কি কেনেকৈ বুজাওঁ, এই কোণটোক আমি বুজাওঁ সদায় কি বুলি বুজাওঁ, প্ৰবৃদ্ধ পি অ' আৰ বুলি বুজাওঁ। ইতিমধ্যে মই আগৰ ভিডিঅ'টোতো কৈ দিছোঁ, যদি তোমালোকক চাপোজ পি কিউ আৰ, মই বুজাৰ কাৰণে দিছোঁ পি কিউ আৰ বুলি কয়, তেতিয়াহ'লে তোমালোকে জাষ্ট এই কোণটো ক'ব পাৰা, পি কিউ আৰ মানে এই কোণটো ক'ব। ঠিক আছে, যদি তোমালোক এই কোণটো সোধে এই কোণটো কি বুলি কয়, এই কোণটো কি বুলি ক'ব, প্ৰবৃদ্ধ পি কিউ আৰ বুলি ক'ব। ঠিক আছে, গতিকে আমাৰ এই কোণটো কি হ'ব, আমাৰ প্ৰবৃদ্ধ পি অ' আৰ হ'ব। গতিকে আমি কি লিখিব পাৰোঁ, ইয়াতে প্ৰবৃদ্ধ পি অ' আৰ ইকুৱেলটো কিমান হ'ব, আমাৰ টুৱাইচ পি কিউ আৰ, কিহৰ কাৰণে, যিটো বৃত্ত লিখি দিবা তোমালোকে, ইয়াতে বৃত্তৰ একে চাপৰ ওপৰত থকা কেন্দ্ৰস্থ কোণ বৃত্তস্থ কোণৰ দুগুণ হয়। ঠিক আছে, এইটো আমাৰ কেন্দ্ৰস্থ কোণ, এইটো আমাৰ বৃত্তস্থ। আচ্ছা, প্ৰবৃদ্ধ পি অ' আৰ মানে কিমান হ'ব, এই প্ৰবৃদ্ধ পি অ' আৰ মানে হ'ব আমাৰ, চোৱা এই গোটাই কোণত অ' বিন্দুত কিমান আছে, এটাই 360 ডিগ্ৰী আছে, গতিকে প্ৰবৃদ্ধ পি অ' আৰ মানে কিমান হ'ব, 360 মাইনাছ কিমান লিখিব পাৰোঁ, পি অ' আৰ লিখিব পাৰোঁ। গতিকে আমি লিখিব পাৰোঁ ইয়াতে 360 ডিগ্ৰী মাইনাছ এংগুল পি অ' আৰ, কাৰণ যিহেতু এই বিন্দুটোত আমাৰ কিমান আছে, 360 ডিগ্ৰী আছে, গতিকে আমি প্ৰবৃদ্ধ পি অ' আৰ লাগে, প্ৰবৃদ্ধ পি অ'টো আমি এই 360 ডিগ্ৰীৰ পৰা পি অ' আৰটো যদি মাইনাছ কৰি দিওঁ তেতিয়াহ'লে পাম, ইকুৱেল টু কিমান হ'ব, আমাৰ টুৱাইচ পি কিউ আৰ। ঠিক আছে, 360 মাইনাছ পি অ' আৰ
माइनास 200 डिग्री इक्वल टू पी ओ आर तो এটা এটো সাইড মাইনাস হৈছে এটো সাইড গলে আমাৰ কিমান হ'ব প্লাস হ'ব গতিকে লিখিব পাৰো পি ও আর 360 বা 200 গলে আমাৰ হ'ব 160 ডিগ্রি ইকুৱেল টু আমাৰ কিমান হ'ব পি ও আর হ'ব ঠিক আছে গতিকে পি ও আর তো আমি কিমান পালো 160 ডিগ্রি পালো আকৌ আকৌ এটা বস্তু কি লিখিব পাৰো আকৌ চা আকৌ ও পি ইকুয়াল টু কিমান আমার ও আর হয় কারণ কি হয় মানে আমার বৃত্তর ব্যাসার্ধ বৃত্তর ব্যাসার্ধ যেটা সমান হয় ইয়াত চা ত্রিভুজ পি ও আর যদি এই ও পি ইকুয়াল টু ও আর হয় তাহলে আমি জানো যে ত্রিভুজের কি হয় সমান বাহু বিপক্ষ সদায় কি হয় সমান হয় গতিকে এই কোণ দুটা কিমান হবো আমার সমান হয়ে যাব গতিকে তারপর আমি লিখব পারবো ও যেহেতু ত্রিভুজর সমান বাহু বিপরীত কোণ সমান ঠিক আছে মোৰ সুবিধাৰ কাৰণে বোর্ডখন মুচি দিছে আকৌ আকৌ চোৱা ত্রিভুজ ও পি আৰৰ ত্রিভুজর কি হয় সদায় তিনটা কোণের যোগফল কি মানে আমার 180 ডিগ্রি হয় গতিকে আমি লিখব পারো কি কি লিখব পারো কোণ ও পি আর যোগ কোণ পি ও আর যোগ ও আর পি ইকুয়াল টু কিমান হব আমার 180 ডিগ্রি হব তোমালোকে লেখাত লিখি দিবা যেহেতু ত্রিভুজর তিনটা কোণের সমষ্টি কি মানে হয় 180 ডিগ্রি হয় তারপর চা ওপিয়ার তো আমি ওপিয়ার রাখিল ঠিক আছে পি ও আর মানে কি লিখব পারি পি ও আর মানে অল্প আগতে মই পালুয়ে 160 ডিগ্রি পাইছিল 160 ডিগ্রি লিখিল আর ও আর পি মানে কি লিখব পারো ও আর পি মানে তার লগত সমান ওপিয়ার লগত সমান গতিকে আমি ও আর পি খেয়ে লিখব পারো ও পি আর ইকুয়াল টু কিমান হব আমার 180 ডিগ্রি হব যদি তোমালোকে ইয়াত এটা নাম্বার ওয়ান দিয়া ইয়াত কি হয়ে গেছে বুঝা ওয়ানোর পরা জাস্ট কি করেছো ও আর পি ঠাইত ও পি আর লিখিছো গতি ইয়াত চা ও পি আর কেইটা আছে দুটা আছে গতিকে আমি ইয়াত হব আমার টুয়াইস ও পি আর ইকুয়াল টু হব আমার 180 ডিগ্রি মাইনাস 160 ডিগ্রি হব ঠিক আছে গতিকে ও পি আর ইকুয়াল টু কিমান হব আমার 180 পৰা 160 গলে কিমান হয় 20 হব 20 ডিগ্রি আর এটা টু তো ইয়াত পূরণ হয়ে আছে এটা সেট গলে আমার হরণ হয়ে যাব গতিকে টু ডিভাইড করলে আমি কিমান পাম আমি 10 ডিগ্রি পাম গতিকে অর্থাৎ ও পি আর মানটো কিমান হল আমার 10 ডিগ্রি হল ঠিক আছে এতিয়া আইছো নাম্বার ফোরটোলৈ নাম্বার ফোরটো কি দিছে চিত্রত এ বি সি ইকুয়াল টু কিমান দিয়া আছে এ বি সি ইকুয়াল টু কিমান দিয়া আছে আমার 69 ডিগ্রি এটা এ বি সি কিমান 69 ডিগ্রি দিয়া আছে আর এ সি বি কিমান দিয়া আছে এ সি বি ইকুয়াল টু আমার দিয়া আছে 31 ডিগ্রি আছে ঠিক আছে আমি কি উলিয়াব লাগে বি ডি সি উলিয়াব লাগে বি ডি সি ইকুয়াল টু কিমান হয় আমি উলিয়াব লাগে অর্থাৎ বি ডি সি এই কোণটো আমি উলিয়াব লাগে ঠিক আছে আহা প্রমাণটো কৰো এটা মন করা ত্রিভুজ এ বি সি এ বি সি চোয়া এই তিনটা কোনো যোগফল কিমান হব সদায় 180 ডিগ্রি হব গতিকে আমি ডাইরেক্ট এ বি সির পৰা আমার কি কি লিখব পাৰো এ বি সি যোগ বি সি এ যোগ যোগ সি এ বি ইকুয়াল টু কিমান হয় আমার 180 ডিগ্রি হব অর্থাৎ এই তিনটা কোণের যোগফল কি হবে আমার 180 ডিগ্রি হব আমি জানো প্রমাণও করেছো ইতিমধ্যে চ
ABC মানে কিমান দিয়া আছে? ABC মানে দিয়া আছে আমার 69 ডিগ্রি দিয়া আছে। BCA মানে কিমান দিয়া আছে আমার 31 ডিগ্রি আছে। BCA অর্থাৎ ACB গোটা একে, গতিকে আমি 31 ডিগ্রি লিখিলো। CAB তো আমি নাজানো, CAB তো আমি নাজানো, ইকুয়াল টু কিমান হব আমার 180 ডিগ্রি, ঠিক আছে। এই দুটা যদি যোগ করো আমার কিমান হব, যোগৰ শূন্য হাতে গ'ল এক, 100 ডিগ্রি হল। 100 ডিগ্রি যোগ CAB ইকুয়াল টু কিমান হব আমার 180 ডিগ্রি হব, ঠিক আছে। জাস্ট যোগ করে দিছো, গতিকে CAB আমার কিমান হব 180 ডিগ্রি মাইনাস হব আমার 100 ডিগ্রি, ঠিক আছে। 180 পর 100 বলে আমার কিমান পাম, 80 ডিগ্রি পাম, ঠিক আছে। 80 ডিগ্রি পালো। এতিয়া চোৱা, এইকণটো আমি যিমান পালোঁ, আমি 80 ডিগ্রি পালোঁ। এটা বস্তু চোৱা, বৃত্তৰ একে চাপৰ ওপৰত থকা সদায় কি হয়, বৃত্তস্থ কোণবিলাক কি হয়, সদায় সমান হয়। গতিকে আমি এই এই চাপটোৰ ওপৰত থকা কি কি বৃত্তস্থ কোণ আছে, এই বি চি চাপৰ ওপৰত থকা কি কি আছে, বি এ চি আছে আৰু বি ডি চি আছে। গতিকে বি এ চি ইকুৱেল টু কিমান হ'ব আমাৰ, বি ডি চি হ'ব। গতিকে তোমালোকে লিখা আকৌ, কোণ বি ডি চি ইকুৱেল টু কিমান হয়, কোণ বি এ চি। তোমালোকে ব্ৰেকেটত লিখিবা যে বৃত্তৰ একে চাপৰ ওপৰত থকা বৃত্তস্থ কোণবিলাক সমান, ইকুৱেল টু কিমান হ'ব আমাৰ 80 ডিগ্ৰি হ'ব। এতিয়া আহিছোঁ নাম্বাৰ ফাইভটোলৈ। নাম্বাৰ ফাইভটো দিছে চিত্ৰত এ বি চি ডি এটা বৃত্তৰ চাৰিটা বিন্দু, এ বি চি ডি চাৰিটা বিন্দু। মই চিত্ৰটো আঁকি লৈছোঁ আগৰ পৰা, কিতাপতো দিয়া আছে চিত্ৰটো। এ চি আৰু বি ডিয়ে ই বিন্দুত কটাকটি কৰিছে, এ চি আৰু বি ডিয়ে ক'ত কটাকটি কৰিছে, ই বিন্দুত কটাকটি কৰিছে, যাতে কি দিছে, বি চি ইকুৱেল টু 130 ডিগ্ৰি, বি ই চি ইকুৱেল টু কিমান দিয়া আছে মানে 130 ডিগ্ৰি দিয়া আছে, আৰু কি দিয়া আছে, ই চি ডি ইকুৱেল টু, ই চি ডি ইকুৱেল টু কিমান দিয়া আছে 20 ডিগ্ৰি দিয়া আছে। প্ৰমাণ কি কৰিব লাগে, বি এ চি ইকুৱেল টু কিমান উলিয়াব লাগে। এই প্ৰমাণটো আমি কেনেকৈ কৰিম, এটা বস্তু চোৱা, এই বি ইডাল কি হৈছে, এডাল ৰেখা হৈছে, যিহেতু যিহেতু বি ই ডি এডাল ৰেখা, এডাল ৰেখাত কিমান থাকে আমাৰ, সদায় 180 ডিগ্ৰি থাকে। আৰু চোৱা, বি ই চি আৰু ডি ই চিয়ে কি কোণ গঠন কৰি আছে, সদায় ৰৈখিক যুৰীয়া কোণ গঠন কৰি আছে, অৰ্থাৎ এনেকুৱা টাইপত আছে, ঠিক আছে। এনেকুৱা টাইপত যদি থাকে তেতিয়াহ'লে এই কোণ দুটাৰ সমষ্টি কিমান হৈছে আমাৰ, 180 ডিগ্ৰি হয়, কাৰণ সিহঁতে ৰৈখিক যুৰীয়া কোণ গঠন কৰিছে, অৰ্থাৎ বি ই চি আৰু ডি ই চিও ৰৈখিক যুৰীয়া কোণ গঠন কৰিছে। অৰ্থাৎ আমি কি লিখিব পাৰোঁ, বি ই চি যোগ চি ই ডি ইকুৱেল টু কিমান হ'ব আমাৰ, 180 ডিগ্ৰি হ'ব, যিহেতু ইয়াতে ৰৈখিক যুৰীয়া কোণ গঠন কৰিছে। বেগেজত লিখি দিবা, ঠিক আছে। তাৰপৰা চোৱা, বি ই চি মানে আমাক কিমান ডিগ্ৰি দিয়া আছে, 130 ডিগ্ৰি দিয়া আছে, আৰু চি ই ডি মানে আমি নাজানো, চি ই ডি মানে আমি ইয়াৰ পৰা উলিয়াব পাৰিম, ঠিক আছে। কেনেকৈ উলিয়াম, এই 130টো ইয়াত প্লাছ হৈ আছে, এইটো চাইড গ'লে কিমান হ'ব, মাইনাছ হৈ যাব, ঠিক আছে। গতিকে চি ই ডি ইকুৱেল টু কিমান হ'ব আমাৰ, 180 ডিগ্ৰি মাইনাছ 130 ডিগ্ৰি হ'ব, ঠিক আছে। ইকুৱেল টু কিমান হ'ব, 180ৰ পৰা 130 গ'লে আমাৰ কিমান হ'ব, 50 ডিগ্ৰি হ'ব, অৰ্থাৎ এই কোণটো আমি কিমান পালোঁ, 50 ডিগ্ৰি পালোঁ, ঠিক আছে। আমাৰ টাৰ্গেট কি আছিল, টাৰ্গেট আছিল আমাৰ বি এ চি, কিন্তু বি এ চিটো আমি ডাইৰেক্ট উলিয়াব নোৱাৰোঁ, সেইকাৰণে প্ৰথমতে আমি এই কোণটোৰ পৰা এই কোণটো উলিয়াই ল'লোঁ, তাৰপিছত আমি নেক্সট এই ত্ৰিভুজটো ল'ম, এই ত্ৰিভুজটোৰ পৰা এই কোণটোৰ মান উলিয়াই লৈ নেক্সট আমি কি কৰিম, বি এ চিৰ মানটো উলিয়াম, ঠিক আছে। আকৌ ত্ৰিভুজ ই চি ডিৰ, ই চি ডি চোৱা, এই এটা ত্ৰিভুজৰ তিনিওটা কোণৰ সমষ্টি কিমান হয়, 180 ডিগ্ৰি হয়, গতিকে ই চি ডিৰ ই চি ডি যোগ চি ডি ই যোগ চি ই ডি
কোণটো কিমান হ'ব আমাৰ 180 ডিগ্ৰী হ'ব। তোমালোকে ব্ৰেকেটত লিখি দিবা কাৰণটো, ঠিক আছে। ই চি ডি মানে কোনটো, ই চি ডি মানে এই কোণটো, চি ডি মানে এই কোণটো, আৰু চি ই ডি মানে এই কোণটো। মোৰ সুবিধাৰ কাৰণে বৰ্ডখন মুচি গৈ আছোঁ, তোমালোকে নোট বহীত ভালকৈ টুকি গৈ থাকিবা, ঠিক আছে। ইয়াৰ পৰা কি লিখিব পাৰোঁ, চি ই চি ডি মানে কিমান, ই চি ডি মানে কিমান, 20 ডিগ্ৰী, ঠিক আছে। চি ডি মানটো আমি নাজানো, সেনেকৈ থৈ দিলোঁ। নেক্সট ই চি ই ডি মানে কিমান, চি ই ডি মানে আমি অলপ আগতে পালোঁ 50 ডিগ্ৰী। মই বৰ্ডখন মুচি দিছিলোঁ, ইকুৱেলটো কিমান হ'ব আমাৰ, 180 ডিগ্ৰী হ'ব, ঠিক আছে। ফাৰ্ষ্ট আমি বেলেগ এখন কৰোঁ, এটা প্লাছ কৰি দিম, এটা প্লাছ কৰিলে কিমান হ'ব, ডি চি আৰু 50 কিমান হ'ব, 70 ডিগ্ৰী প্লাছ চি ডি ই ইকুৱেলটো কিমান হ'ব আমাৰ, 180 ডিগ্ৰী হ'ব। তাৰ পৰা চি ডি ইৰ মানটো কিমান হ'ব আমাৰ, চি ডি ইৰ মানটো হ'ব আমাৰ 180 ডিগ্ৰী মাইনাছ 70 ডিগ্ৰী ইকুৱেলটো কিমান হ'ব আমাৰ, 110 ডিগ্ৰী, ঠিক আছে। এই কোণটো আমি 110 ডিগ্ৰী পালোঁ। এতিয়া তোমালোকে এটা বস্তু চোৱা, আমি বাৰ বাৰ কৈয়ে আহি আছোঁ যে একে চাপৰ ওপৰত থকা কি হয় বিত্তস্ত কোণবিলাক কি হয় সদায় সমান লাগে। ইয়াত চোৱা, এই বি চি চাপটোৰ ওপৰত কি কি কোণ আছে, বিত্তস্ত কোণ বি এ চি আছে আৰু বি ডি চি আছে। গতিকে আমি কি লিখিব পাৰোঁ, আকৌ লিখা, আকৌ কোণ বি এ চি ইকুৱেল টু কোণ কিমান হ'ব আমাৰ, বি বি ডি চি হ'ব। বি ডি চি মানে আৰু কিমান লিখিব পাৰোঁ, বি ডি চি মানে কিমান লিখিব পাৰোঁ, বি বি ডি চি মানে আমি লিখিব পাৰোঁ ই ডি চি, যিহেতু একেটাই কোণ, গতিকে লিখিব পাৰোঁ ই ডি চি ইকুৱেল টু কিমান হ'ব, কিমান পাৰোঁ আমি চি ডি ই বা ই ডি চি একে কথা, গতিকে আমি কিমান পালোঁ, এইটো 110 ডিগ্ৰী পালোঁ, ঠিক আছে। এইটোৱে আমাক উলিয়াব দিছিল। মই আকৌ এবাৰ কৈছোঁ যে বি এ চিৰ মানটো উলিয়াব দিছিল, বি এ চিৰ মানটো উলিওৱাৰ কাৰণে প্ৰথমতে আমি কি কৰিছোঁ, এই বি ই চিৰ মানটো দিয়া আছিল, তাৰ পৰা আমি ডি ই চিৰ মানটো উলিয়ালোঁ। নেক্সট তাৰ পৰা কি আকৌ কি কৰিছোঁ, এই ত্ৰিভুজটো লৈছোঁ ই চি ডি, এই ত্ৰিভুজটোৰ পৰা আমি এই কোণটো জানিলোঁ, এই কোণটো জানিলোঁ, কিন্তু এইটো আমি নাজানো, গতিকে এই কোণটোৰ মানটো উলিয়াই লৈছোঁ। এই কোণটো আমাৰ কিমান হ'ল, 110 ডিগ্ৰী হ'ল। গতিকে যিহেতু বৃত্তৰ একে চাপৰ ওপৰত থকা বিধ্বস্ত কোণবিলাক সদায় সমান, গতিকে এই বি ডি চিটো কাৰ সমান হ'ব, বি এ চিৰ সমান হ'ব, গতিকে তাৰ পৰা আমি ক'ব পাৰোঁ এইটো কিমান পালোঁ আমি, 110 ডিগ্ৰী পালোঁ, ঠিক আছে। যদি তোমালোকৰ কিবা ডাউট থাকে আমাক সদায় কমেণ্ট বক্সত জনাবা। এতিয়া আহিছোঁ নাম্বাৰ ছিক্সটো, নাম্বাৰ ছিক্সটো কি দিছে, এ বি চি ডি এটা চক্ৰীয় চতুৰ্ভুজ যাৰ কৰ্ণকেইডালে ই বিন্দুত কটাকটি কৰিছে। যদি ডি বি চি ইকুৱেল টু 70 ডিগ্ৰী হয়, বি এ চি ইকুৱেল টু 30 ডিগ্ৰী, মই লিখি লৈছোঁ, যদি ডি বি চি ইকুৱেল টু 70 ডিগ্ৰী, বি এ চি বি এ চি ইকুৱেল টু কিমান কিমান আছে, 30 ডিগ্ৰী, তেতিয়াহ'লে আমাৰ কি উলিয়াব লাগে, উলিয়াব লাগে বি চি ডি, আৰু কি দিছে ইয়াৰ উপৰি, যদি এ বি ইকুৱেল টু বি চি হয়, এ বি ইকুৱেল টু যদি বি চি হয়, আমি কি কৰিব লাগে, ই চি ডিৰ মানটো উলিয়াব লাগে, ই চি ডিৰ মানটো আমি উলিয়াব লাগে। প্ৰথমতে ছবিটো আঁকোৱা, অ' কেন্দ্ৰ এটা বৃত্ত আঁকিলোঁ, বৃত্তটোৰ কি দিছে, এ বি চি ডি চক্ৰ চতুৰ্ভুজ দিছে ন, এনেকৈ আঁকি থ'লোঁ, এ বি চি ডি, ইয়াৰে কি দিছে কৰ্ণকেইডাল, কৰ্ণ এ চি আৰু বি ডিয়ে চাপ'জ ই বিন্দুত কটাকটি কৰিছে, ই ই দিলোঁ নামটো। নেক্সট কি দিছে, ডি বি চিৰ মানটো কিমান দিয়া আছে, ডি বি চিৰ মানটো এইটো কিমান দিয়া আছে, 70 ডিগ্ৰী দিয়া আছে, আৰু বি এ চি কিমান দিয়া আছে, 30 ডিগ্ৰী দিয়া আছে, বি এ চি বি এ চি মানে 30 ডিগ্ৰী, আৰু আমি বি বি চি ডিৰ মানটো উলিয়াব লাগে। প্ৰথমতে বি চি ডিৰ মানটো উলিয়াব,
চোৱা মমান তুলনি কেনেকৈ কৰিবলৈ চেষ্টা কৰোঁ। তোমালোকে এটা বস্তু চোৱা, এই ডি চি বা চি ডি চাপৰ ওপৰত এই কোণটো আৰু এই কোণটো কি হৈ আছে, আমাৰ বিধ্বস্ত কোণ হৈ আছে। তোমালোকক মই ছবিটো অলপ আঁকি দিছোঁ বুজাৰ কাৰণে। ঠিক আছে, এই এইটোৰ ওপৰত আমাৰ এনেকৈ আছে এটা কোণ আৰু এনেকৈ আছে। ঠিক আছে, এইটো ডি, এইটো চি, এইটো এ আৰু এইটো বি। ঠিক আছে, এই চি ডি চাপৰ ওপৰত এই দুটা কি কোণ হৈ আছে, আমাৰ বিধ্বস্ত কোণ হৈ আছে। তোমালোকে ওলটা কৈছোঁ আছো কিন্তু। ঠিক আছে, এইটো আৰু এইটো কি হৈ আছে, আমাৰ বিধ্বস্ত কোণ হৈছে। আমি কি জানো, বৃত্তৰ একে চাপৰ ওপৰত থকা বিধ্বস্ত কোণবিলাক কি হয়, সদায় সমান হয়। গতিকে এই কোণ দুটা কিমান হ'ব, আমাৰ সমান হ'ব। গতিকে তোমালোকে ডাইৰেক্ট লিখা কোণ ডি এ চি ইকুৱেল টু কোণ ডি বি চি। দেখিলোঁ লিখিবা, যিহেতু বৃত্তৰ একে চাপৰ ওপৰত থকা বিধ্বস্ত কোণবিলাক সদায় সমান হয়। গতিকে ডি বি চি মানে কিমান পাম, আমি ডি বি চি মানে কিমান পাইছিলোঁ, 70 ডিগ্রী পাইছিলোঁ। অৰ্থাৎ আমাৰ কি হ'ল, কোণ ডি এ চি মানে কিমান হ'ল, আমাৰ 70 ডিগ্রী হ'ল। এই কোণটো আমি কিমান পালোঁ, 70 ডিগ্রী পালোঁ। ঠিক আছে, এতিয়া চোৱা, এতিয়া আমি যদি কোণ গোটাইটো ওলাওঁ, কোণ ডি এ বি ইকুৱেল টু কিমান হ'ব, ডি এ বি, ডি এ বি যদি লওঁ তেতিয়াহ'লে আমি কি কি ল'ব পাৰিম, এই দুটা কোণৰ যোগফল ল'ব লাগিব। ঠিক আছে, গতিকে আমি এইটো কিমান পাইছিলোঁ, 70 ডিগ্রী আৰু এইটো কিমান পাইছিলোঁ, 30 ডিগ্রী। 70 আৰু 30 কিমান হ'ব, আমাৰ 100 ডিগ্রী হ'ব। ঠিক আছে, অৰ্থাৎ ডি এ বিৰ মানটো আমি কিমান পালোঁ, 100 ডিগ্রী পালোঁ। ঠিক আছে, আকৌ এটা বস্তু চোৱা, চক্ৰীয় চতুৰ্ভুজৰ কি হয়, সদায় বিপৰীত কোণবিলাকৰ যোগফল কিমান হয়, সদায় আমাৰ 180 ডিগ্রী হয়। যিহেতু এ বি চি ডি এটা চক্ৰীয় চতুৰ্ভুজ, যিহেতু এ বি চি ডি চক্ৰীয় চতুৰ্ভুজ, এইটো আমাৰ দিয়াই আছে চতুৰ্ভুজ হ'লে ইয়াৰ বিপৰীত কোণ এইটো আৰু এইটো যোগফল কিমান হ'ব, আমাৰ 180 ডিগ্রী হ'ব। অৰ্থাৎ কোণ ডি এ বি যোগ কোণ বি চি ডি ইকুৱেল টু কিমান হ'ব, আমাৰ 180 ডিগ্রী হ'ব। ঠিক আছে, তোমালোকে তুমি কৈ থাকিবা। গতিকে চোৱা, ডি এ বিৰ মানটো আমি কিমান পালোঁ, 100 ডিগ্রী পালোঁ। বি চি ডিৰ মানটো আমি উলিয়াব লাগে, ইকুৱেলটো কিমান হ'ব, আমাৰ 180 ডিগ্রী হ'ব। ঠিক আছে, বি চি ডি মানে কিমান হ'ব, আমাৰ 180 ডিগ্রী মাইনাছ 100 ডিগ্রী ইকুৱেলটো হ'ব, আমাৰ 80 ডিগ্রী হ'ব। মোৰ সুবিধাৰ কাৰণে বোৰ্ডখন মুচি গৈছোঁ, তোমালোকে টুপি গৈ থাকিবা। আকৌ এটা বস্তু চোৱা, আকৌ কি দিয়া আছে, আমাক দিয়া আছিল কি, এ বি ইকুৱেল টু বি চি, এইটো আমাক দিয়া আছে। চোৱা ত্ৰিভুজ, যদি আমি এ বি চি যদি ধৰোঁ, এ বি চি চোৱা কি হৈ আছে, এ বি ইকুৱেল টু বি চি হৈছে। আমি কি জানো, ত্ৰিভুজৰ কি হয়, সমান বাহুৰ বিপৰীত কোণ সদায় সমান হয়। গতিকে আমাৰ তেতিয়াহ'লে এই এই কোণটো আৰু এই কোণটো কি হৈ যাব, আমাৰ সমান হৈ যাব। অৰ্থাৎ কোণ বি চি এ ইকুৱেল টু কোণ কিমান হ'ব, বি এ চি হ'ব। তোমালোকে দেখেতত লিখি দিবা যে ত্ৰিভুজৰ সমান বাহুৰ বিপৰীত কোণ সদায় সমান। বি এ চি মানে কিমান পাইছিলোঁ, আমাৰ বি এ চি মানে পাইছিলোঁ 30 ডিগ্রী। অৰ্থাৎ বি চি এ মানে কিমান হ'ব, আমাৰ বি চি এ মানে কিমান হ'ব, আমাৰ 30 ডিগ্রী হ'ল। ঠিক আছে, এইটো আমাৰ হ'ল। আকৌ চোৱা, আকৌ আমাৰ ডি চি বি ইকুৱেলটো কি লিখিব পাৰোঁ, এই ডি চি বি মানে এই কোণটো আৰু এই কোণটোৰ যোগফল লিখিব পাৰোঁ। কি কি লিখিব পাৰোঁ, ডি চি ই যোগ লিখিব পাৰোঁ ই চি
বি লিখিব পাৰো। ডি সি বি মানে কিমান দিয়া আছে, ডি সি বি মানে আমি আগতে উলিয়ালোৱে কিমান পাইছিলোঁ, আমি 80 ডিগ্ৰী পাইছিলোঁ, ইকুৱেল টু ডি সি ই মানটো আমি উলিয়াব লাগে, ঠিক আছে। আৰু ই সি বিৰ মানটো আমি কিমান পালোঁ, ই সি বিৰ মানটো ই সি বি বা বি এ সি একে কথা আমি কিমান পাইছিলোঁ, 30 ডিগ্ৰী পাইছিলোঁ, 30 লিখিলোঁ। গতিকে আমি কি লিখিব পাৰোঁ, ডি সি ই মানে কিমান লিখিব পাৰোঁ, 80 ডিগ্ৰী এইটো এইটো চাই জানো মাইনাছ 30 ডিগ্ৰী ইকুৱেল টু কিমান হ'ব, 50 ডিগ্ৰী হ'ব। অৰ্থাৎ আমি ডি সি ইৰ মানটো কিমান পালোঁ, 50 ডিগ্ৰী পালোঁ। ডি সি ই মানে তোমালোকে এনেকৈও লিখিব পাৰা, ই সি ডিও লিখিব পাৰা, যিহেতু ই সি ডিৰ মানটো উলিয়াব লাগে, গতিকে আমি ই সি ডিৰ মানটো কিমান পালোঁ, 50 ডিগ্ৰী পালোঁ, ঠিক আছে। আশা কৰোঁ তোমালোকে আজিৰ প্ৰব্লেমকেইটা ভালকৈ বুজি পাইছা। আজিৰ এপিছডটো ইমানতে সামৰিছোঁ, পৰৱৰ্তী আৰু এটা এপিছডত আমাৰ হয়তো এই চেপ্টাৰটো শেষ হৈ যাব। যদি তোমালোকে এতিয়ালৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিবা, লগতে যিমান পাৰা সিমান শ্বেয়াৰ কৰিবা।